ইটিভি ভাৰতৰ নিউজ টাইমলৈ স্বাগতম। চাওঁ আহক দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বুধবাৰে জাগীৰোডত ভাৰ্চুৱেলি শিলান্যাস কৰে 27,000 কোটি টকাৰ বৃহৎ ছেমিকণ্ডাক্টৰ প্ৰকল্প। সমগ্ৰ দেশত প্ৰধানমন্ত্ৰীগৰাকীয়ে আজিৰ দিনটোত এনে 3টা প্ৰকল্পৰ শিলান্যাস কৰে। নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ভাঙি থান বান হ'ল বিৰোধী ঐক্য মঞ্চ। বুধবাৰে CPM দলে ঐক্য মঞ্চ ত্যাগ কৰি নিজাকৈ ঘোষণা কৰিলে প্ৰাৰ্থীৰ নাম। লোকসভা নিৰ্বাচনত বৰপেটা লোকসভা সমষ্টিত প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে CPIM দলে। সমষ্টিটোত দলটোৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব জ্যেষ্ঠ নেতা মনোৰঞ্জন তালুকদাৰে। কাৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া? শইকীয়াই আজি উচ্চতম ন্যায়ালয়ত দাখিল কৰে এখন অন্তৱৰ্তীকালীন আবেদন। লোকসভা নিৰ্বাচনত বৰপেটা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা ঘোষণা কৰিলে অসম জাতীয় পৰিষদৰ উপসভাপতি দুলু আহমেদে। অৱশ্যে তেওঁ দলীয় প্ৰাৰ্থী হ'ব নে নিৰ্দলীয় প্ৰাৰ্থীৰূপে অৱতীৰ্ণ হ'ব সেই কথা এতিয়াও নিশ্চিত হোৱা নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দুদিনীয়া ভ্ৰমণৰ পিছতে অসমলৈ আহিব বিজেপিৰ জ্যেষ্ঠ নেতা তথা প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। 14 মাৰ্চত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আৰু 15 মাৰ্চত অসম ভ্ৰমণলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। বিশিষ্ট লেখক ঔপন্যাসিক অৰুণ গোস্বামীৰ দেহাৱসান। মঙলবাৰে নিশা যোৰহাটৰ মিছন হাস্পাতালত 82 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে বিশিষ্ট নিবন্ধকাৰ ঔপন্যাসিক গল্পকাৰগৰাকীয়ে। লোকসভা নিৰ্বাচনৰ পূৰ্বে কাৰ ৰূপায়ণ কৰি বিজেপিয়ে লেতেৰা ভোটৰ ৰাজনীতিত নামিছে বুলি মন্তব্য কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। আইনখন বাতিল নকৰিলে মানুহক বিজেপিৰ বিৰুদ্ধে ভোট দিবলৈ তেওঁ আহ্বান জনায়। বুধবাৰে জাপানে ব্যক্তিগত খণ্ডৰ প্ৰথমটো ৰকেট কক্ষপথলৈ উৎক্ষেপণ কৰে। অৱশ্যে উৎক্ষেপণৰ পিছতেই বিস্ফোৰণ ঘটি ধ্বংস হয় ৰকেটটো। নাগৰিকত্ব সংশোধনী আইনক লৈ 2টা ভাগত বিভক্ত দেশৰ ছবি জগত। মঙলবাৰে দক্ষিণৰ অভিনেতা থেলাপতি বিজয়ে আইনখনৰ বিৰোধিতা কৰাৰ পিছতে আজি কাৰ সপক্ষে থিয় দিছে কংগনা ৰাণাউতকে ধৰি কেইবাগৰাকীও তাৰকাই। অধিক বাতৰিৰ বাবে লগ ইন কৰক www.etvbharat.com।